কথার দরে তোমার নিরিম কথার দরে বকুল বনৰ সুবাস জাগে বকুল বনৰ সুবাস জাগে সপোন ৰাতি মন আছিলে ইয়াতে আহিবলৈ আহি বহুত ভাল লাগিল লাষ্টত খালি এটা কথাই ক'ম জুবিন দাৰ কাৰণে ন্যায় লাগিব জয় জুবিন দা জুবিন দা আমাৰ হওক জুবিন দা আমাৰ হওক জয় আমাক লাগিবই মই নুনমাটি অভেলিপুৰত থাকোঁ জুবিন দাক বহুত ভাল পাওঁ জুবিন দাক ইয়াতে আহিছোঁ এতিয়া মায়াবিনী ৰাতিৰ বুকুত দেখা পালোঁ তোমাৰ ছবি ধৰা দিলা গোপনে আহি দিলাৰ কোলাত তুমি যে মোৰ কান্ধৰ নিয়ৰৰে চেঁচা টোপাল নামি অহা ৰ'দৰে লৈ মোৰ দেহত মই জাগিৰোডৰ পৰা আহিছোঁ মই এবাৰৰ সৈতে তিনিবাৰে হ'ল অহা আমি জুবিন দাৰ ন্যায় বিচাৰিছোঁ আৰু আমি খুব সোনকালে ন্যায়টো পালে ভাল পাম আৰু বহুত দুখ লাগি আছে তাৰ কাৰণে প্ৰতিটো উৎসৱৰ আগে আগে মানে তেওঁক স্মৰণ কৰা যায় বহুত বেয়া লাগে তাৰ কাৰণে মানে সোনকালে ন্যায়টো পালে ভাল হয় আৰু পোনপ্ৰথমে কওঁ যে জাষ্টিছ ফৰ জুবিন গাৰ্গৰ ন্যায় লাগে আমাক আৰু জুবিনৰ বিষয়ত মানে জুবিন দাৰ বিষয়ত কি ক'ম আৰু জুবিন দা মানে আমাৰ আৱেগ আমি সৰুৰ পৰা জুবিন দাৰ গান শুনি ডাঙৰ হোৱা তো আজি আমি নতুন বছৰত পিকনিক নগৈ আজি জুবিন ক্ষেত্ৰত আহিছোঁ কাৰণ জুবিন দা আমাৰ অন্তৰত আছে আৰু আমি জুবিন দাক ভাল পাওঁ আৰু জুবিন দাৰ ন্যায় বিচাৰোঁ আপোনাৰ এই চেনেলৰ থ্ৰুদি আমি চৰকাৰক দাবী জনাইছোঁ যাতে জুবিন দাৰ প্ৰকৃত দোষীক উচিত দৃষ্টান্তমূলক শাস্তি দিয়ে অন্যথা আমি মৰ্মাহত হৈ আছোঁ আৰু আৱেগিক হৈ আছোঁ যদিহে দৃষ্টান্তমূলক শাস্তি নাপায় জুবিন দাৰ আত্মায়ো শান্তি নাপাব সেইকাৰণে আমি জাষ্টিছ ফৰ জুবিন দা বুলি দাবী জনাইছোঁ ধন্যবাদ জয় অসম জয় জুবিন দা নাই অনুভৱ মানে কি জুবিন বুলি ক'লেই এটা আৱেগ আৰু আমি অসমৰ যেতিয়া আমি জুবিনক লৈ ডাঙৰ হোৱা মানুহ তো জুবিন এটা আৱেগ আমি ভাল নলগা এটা পৰিৱেশ ধৰক মৃত্যুৰ দিনাখনৰ পৰাই আজি নতুন বছৰৰ এইখনত আমি জুবিনৰ এই ক্ষেত্ৰলৈ আহিছোঁ আজি ভাবুক হৈছোঁ কথাটো সেইটোৱে আৰু যি ন্যায় ব্যৱস্থা দেখিছোঁ লাহে লাহে মানে যি হ'ব লাগিছিলে দেখোন অলপ বেলেগ ধৰণৰ প্ৰক্ৰিয়ালৈ গৈ আছে আমি আশা কৰোঁ যেন জুবিনে ন্যায় পাওক আৰু এটা উচিত তদন্তৰ মাজেদি